আপুনি হুৰা হেৱন কৰে নেকি যদি হুৰা হেৱন কৰে আপুনি জানি থোৱা ভাল কিমান পৰিমাণৰ হুৰা হেৱন কৰিলে আপোনাৰ দেহৰ ক্ষতি নহয় যদি এই পৰিমাণৰ হুৰাতকৈ আপুনি বেছি হুৰা হেৱন কৰে এতিয়াই হুৰা পান পৰিহাৰ কৰক নহলে আপোনাৰ শৰীৰৰ যথেষ্ট ক্ষতি হ'ব পাৰে Liver বা যকৃত হৈছে আমাৰ শৰীৰৰ এটা অন্যতম গুৰুত্বপূৰ্ণ অংগ হুষ্ট হৈ থাকিব লিভার হুষ্ট হৈ থাকাটো অতিকৈ প্ৰয়োজন লিভার অবিহনে এজন ব্যক্তি জীয়াই থাকিব নোৱাৰে আপোনাৰ সামগ্ৰিক স্বাস্থ্য ৰক্ষা কৰাত যকৃতে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এনে অৱস্থাত যকৃতক সুস্থ কৰি ৰখাটো আমাৰ দায়িত্ব কিন্তু সময়ৰ পৰিৱৰ্তনৰ লগে লগে বহু লোকে হুৰাপান কৰিবলৈ আৰম্ভ কৰিছে হুৰাপান যদি অত্যাধিক পৰিমাণত কৰে তেতিয়া হলে যকৃতৰ বিভিন্ন ৰোগত আক্ৰান্ত হ'ব পাৰে অত্যাধিক পৰিমাণে হুৰাপান কৰা লোকসকলৰ লিভার সিৰোসিছ হ'ব পাৰে যিটো বৰ্তমান সময়ত আটাইতকৈ বিপদজনক ৰোগ তাৰ ওপৰে প্ৰায় হুৰাপান কৰা লোকসকলৰ ক্ষেত্ৰত ফেটি লিভারৰ সমস্যাই দেখা দিয়ে ফেটি লিভারৰ সমস্যা প্ৰাথমিক পৰ্যায়তে ধৰাত পৰিলে ফেটি লিভারৰ সমস্যাৰ পৰা মুক্ত হ'ব পাৰি যদিও পৰৱৰ্তী সময়ত কিন্তু ই অতি বিপদজনক হৈ পৰে লিভারৰ ওপৰত অত্যাধিক হুৰাপানে কিডনীৰ লগতে অন্যান্য দেহৰ অংগত আক্ৰমণ আৰম্ভ কৰে যাৰ ফলত স্বাস্থ্যৰ বহু পৰিমাণে ক্ষতি হয় ড্ৰিংকৱাই নামৰ এটা প্ৰতিষ্ঠানৰ মতে প্ৰতিদিনে 40 গ্ৰাম বা 4 ইউনিটতকৈ অধিক মদ্যপান কৰা 90% লোকৰে যকৃতৰ সৈতে জড়িত বিভিন্ন ৰোগ হয় প্ৰায় 20% এবিভিৰ 2 মধ্যমীয়া গিলাচ ৱাইনৰ সমতুল্য হ'ব আৰু 2 পইণ্টতকৈ কম নিয়মীয়া শক্তিৰ 4% এবিভিৰ সমতুল্য হ'ব আপুনি যদি সুৰাপান কৰে সেই অনুপাতৰ কম সেই সুৰাপান কৰিব যদি সেই অনুপাতৰ সুৰাপান কৰে তেতিয়াহ'লে আপোনাৰ শৰীৰত বিভিন্ন সমস্যাৰ সৃষ্টি হ'ব পাৰে মহিলাৰ বাবে অত্যাধিক সুৰাপান অতি বিপদজনক হৈ পৰে সাধাৰণতে অত্যাধিক সুৰাপান কৰাৰ ফলত মহিলাসকলে হেপাটাইটিছ চি ৰোগত আক্ৰান্ত হ'ব পাৰে ইয়াৰ ফলত এ আৰ এল ডিৰ সম্ভাৱনা বৃদ্ধি পায় একে সময়তে মদ্যপানৰ ফলত পুৰুষতকৈ মহিলাৰ ক্ষেত্ৰত লিভাৰ সম্পৰ্কীয় সমস্যা বেছিকৈ দেখা দিয়ে আনহাতে যদি আপুনি নিয়মীয়াকৈ মদ্যপান কৰে তেন্তে আপুনি চিকিৎসকৰ ওচৰ চাপক আপুনি নিয়মীয়াভাৱে আপোনাৰ যকৃতৰ পৰীক্ষা কৰক লিভাৰ এনজাইমাইন টেষ্টকে ধৰি লিভাৰ ফাংচন টেষ্ট এবডমিনেল কম্পিটেণ্ট টমোগ্ৰাফি চিটি স্কেন লিভাৰ বায়স্কোপি আদি নিয়মিতভাৱে আপুনি কৰক তেতিয়া আপোনাৰ লিভাৰ বা যকৃতটো কেনেকুৱা হৈ আছে আপুনি গম পাব আৰু চিকিৎসকৰ পৰামৰ্শ মতে আপুনি চিকিৎসা গ্ৰহণ কৰক গতিকে এতিয়াৰ পৰা সুৰাপান কৰোঁতে আপুনি যথেষ্ট সাৱধান হওক কিয়নো অত্যাধিক সুৰা সেৱনে আপোনাৰ মৃত্যুৰ কাৰণ হ'ব পাৰে ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল